সংখ্যা গড়ে তোলাৰ দিশে আগবাঢ়িছে বিজেপি দল এই মুহূৰ্তলৈকে হাৰিয়ানাত 48 খন আসনত আগবাঢ়ি আছে ভাৰতীয় জনতা পাৰ্টি আৰু 90 খন আসন থকা হাৰিয়ানা বিধানসভাত চৰকাৰ গঠন কৰিবলৈ হলে প্ৰয়োজন হোৱা মেজিক নম্বৰ হৈছে 46 এতিয়াও বহু কেইটা ৰাউণ্ড বাকী আছে ভোট গণনা কৰিবলৈ বিৰোধী কংগ্ৰেছেও তীব্ৰ প্ৰত্যাহ্বান জনাইছে বিজেপিক 36 খন আসনেৰে কংগ্ৰেছে প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছিল শাসকীয় দলটো হাৰিয়ানা ধুলিস্তাত হৈ গল দুষ্যন্ত চৌতালা জেজেপি 40 খন আসন স্পৰ্শ কৰা দলে হাৰিয়ানা চৰকাৰ গঠন কৰাটো নিশ্চিত আৰিফলা হাৰিয়ানাত কংগ্ৰেস পাৰ্টি ভিনেশ ফগাটৰ জয়লাভ জুলানা সমষ্টিৰ পৰা নিৰ্বাচন খেলিছিল ভিনেশে হেহতিয়াকৈ কংগ্ৰেছৰ যোগ দিছিল মল্ল জুজাৰু গৰাকীয়ে 6000 তকৈ অধিক ভোটত জয়লাভ কৰে ফগাটে হুদীৰ্ঘ 19 বছৰৰ পিছত কংগ্ৰেছে দখল কৰিছে জুলানা সমষ্টি সমষ্টিটো বিজেপি পাৰ্টি আছিল সেনাৰ প্ৰাক্তন অধিনায়ক যোগেশ বৈৰাগী ফগাটৰে প্ৰতিদ্বন্দ্বিতা কৰিছিল জেজেপিৰ বিধায়ক অমৰজিৎ ধান্দাই এয়া আপৰ পাৰ্টি তথা মল্ল জুজাৰু কবিতা দলালু পাৰ্টি আছিল সমষ্টিটো আৰিফলা হাৰিয়ানাত বিজেপিয়ে মেজিক নম্বৰ স্পৰ্শ কৰাৰ পাছতে লখনৌ বিজেপি কৰ্মী সকলে আনন্দ উল্লাস প্ৰকাশ কৰে জেলেপি বিতৰণ কৰি বিজেপি কৰ্মী সমৰ্থক সকলে বিজয় উৎসৱ পালন কৰা দেখিবলৈ পোৱা গৈছে দেখুৱাইছো জেলেপি বিতৰণ কৰি মিঠাই বিতৰণ কৰি এনে ধৰণে বিজয় উৎসৱ পালন কৰা দেখিবলৈ পোৱা গৈছে হাৰিয়ানাত কংগ্ৰেছ পাৰ্টি ইফালে ভিনেশ ফগাটে জয়লাভ কৰিছে প্ৰথমবাৰৰ বাবে তেওঁ খেলিছিল আৰু ইফালে আমি দেখুৱাই গৈছো কোট কোট কেনে ধৰণে আগতীয়াকৈ দীপাৱলী আজি অনুষ্ঠিত কৰা হৈছে नतीजों को यही देख रहे हैं एक मोदी सब पर भारी मोदी की विश्वसनीयता मोदी जी की आज जनता ने सर आंखों लिया है अफवाह जो कहा जाता है ना काट के घड़े बार बार नहीं चढ़ते एक बार गफलत में चढ़ गया उत्तर प्रदेश में और ये टुकड़े टुकड़े गैंग राहुल गांधी को तो जैसे गांव में कहते हैं मुंहे भाड़ गिरे हैं ऐसा मुंह भाड़ गिरे हैं उनको होश नहीं आएगा और हरियाणा की जनता ने सबक सिखा दिया मोदी पर भरोसा किया जुमला राहुल के जुमले पर नहीं भरोसा किया पहलवान किसान और क्या क्या जो और सारे किसान और पहलवान तो हमारे साथ थे जुमला उनके साथ था मैं तो पहले ही कहा जुमला कहीं चला नहीं कांग्रेस की राहुल गांधी की और हरियाणा की जनता ने आईना दिखा दिया है और फिर मैं कहता हूं नरेंद्र मोदी पर भरोसा किया काट के घड़े बार बार नहीं चढ़ते और 10 বছৰৰ পাছত জম্মু কাশ্মীৰত অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন 90 খন আসনযুক্ত জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনত এনসি কংগ্ৰেছৰ একক সংখ্যা গৰিষ্ঠতা 48 খন আসন দখলৰ দিশে এনসি কংগ্ৰেছ এই পৰ্যন্ত 41 খন আসনত এনসি আৰু 6 খন আসনত কংগ্ৰেছে লাভ কৰি আছে অগ্ৰগতি বিজেপি দল পিছপৰি আছে জম্মু কাশ্মীৰত বিজেপি আগবাঢ়ি আছে মাত্ৰ 29 খন আসনত ধুলিস্তাত হৈছে মেহবুবা মুফতিৰ টিডিপি আকৌবাৰ কৈছো 10 বছৰৰ পাছত জম্মু কাশ্মীৰত বিধানসভা অনুষ্ঠিত হৈছে 90 খন আসনযুক্ত জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনত এনসি কংগ্ৰেছৰ একক সংখ্যা গৰিষ্ঠতা দখল 48 খন আসন দখলৰ দিশে এতিয়া এনসি কংগ্ৰেছ এই পৰ্যন্ত 41 খন আসনত এনসি আৰু 6 খন আসনত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে বিজেপি দল পিছপৰি আছে জম্মু কাশ্মীৰত বিজেপি আগবাঢ়ি আছে মাত্ৰ 29 খন আসনত ধুলিস্তাত হৈছে মেহবুবা মুফতিৰ টিডিপি জম্মু কাশ্মীৰৰ কিশৱাৰৰ পৰা জয়লাভ বিজেপি প্ৰাৰ্থী সগুণ পৰিহাৰৰ 500তকৈ অধিক ভোটত জয়লাভ কৰিলে সগুণ পৰিহাৰে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে মাত মতাৰ বাবে সন্ত্ৰাসবাদীয়ে গুলীয়া হত্যা কৰিছিল সগুণৰ পিতৃ আৰু খুৰাকক নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে হত্যাৰ ভাবুকিও দিছিল পৰিহাৰক কিন্তু নিজকে হাৰ নামানি নিৰ্বাচনত অৱতীৰ্ণ হৈ বিজেপিৰ পৰা জয়লাভ কৰিলে সগুণে পদাৰ্থবিজ্ঞানৰ নোবেল বঁটা ঘোষণা কৰা হৈছে জন জে হফফিল্ড আৰু জেফ্ৰি ই হিন্টনলৈ বঁটা আগবঢ়োৱা হৈছে হফফিল্ড আমেৰিকাৰ হিন্টন কানাডাৰ বিজ্ঞানী কৃত্ৰিম নিউৰেল নেটৱৰ্কৰ জৰিয়তে মেচিন লাৰ্নিং সক্ষম কৰি তোলা মৌলিক আৱিষ্কাৰ আৰু উদ্ভাৱনৰ বাবে তেওঁলোকক পদাৰ্থবিজ্ঞানৰ বঁটা আগবঢ়োৱা হৈছে পদাৰ্থবিজ্ঞানৰ নোবেল বঁটা ঘোষণা কৰা হৈছে জন জে হফফিল্ড আৰু জেফ্ৰি ই হিন্টনলৈ বঁটা আগবঢ়োৱা হৈছে হফফিল্ড আমেৰিকাৰ হিন্টন কানাডাৰ বিজ্ঞানী কৃত্ৰিম নিউৰেল নেটৱৰ্কৰ জৰিয়তে মেচিন লাৰ্নিং সক্ষম কৰি তোলা মৌলিক আৱিষ্কাৰ আৰু উদ্ভাৱনৰ বাবে Desert Sobis were Hormunin Borkotoki, Haitobota, Kukanakora Hose, Golpokar, Papuri Bormonole, Munin Borkotoki, Haitobota, Prodan Korahose, Porua, Puhonia, Hirho, Golpo, Honglok, Honorbabe, Ebota, Burhua Hose, Botarbabe, Nam Kukana Pisoto, Frito Hopose, Golpokar, Papuri Bormon, Akobar Kosu, Desert Sobis were Hormunin Borkotoki, Haitobota, Kukanakora Hose, Golpokar, Papuri Bormonole, Munin Borkotoki, Haitobota, Agburhua Hose, Porua, Puhonia, Hirho, Golpo, Hongkolon, Honorbabe, Ebota, Burhua Hose, Botarbabe, Nam Kukana Pisoto, Frito, Golpo. Papuri Bormon. Munin Borgotoki Niahem Jogoboli Bibisita Gorisa, Taganama Hokiusu, Kindomo Daito Baril, Aru Mane Zikini Haito, Mane Taroma Haito, Zogoto Manuna Hoi, Mohikibola Gibo, Mokanaka Pahatu, Atokoribo Paru, Malikibo Paru, it is Sabola Gibo, Aruboi Likar Hetot. মানে যিখন সমাজ মানে ধৰক মই ভাল পাও মানে আমাৰ যেটো মিশনত কাম কৰাৰ কাৰণে মোৰ সুবিধা হৈছে এইটো ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানত অনুভৱ মানে নিহন্দেহে ভাল লাগিছে এই কাৰণে যে ধৰক গল্প কেইটা যি 11টা গল্প আছে মই 17 চনৰ পৰা গল্প লিখিছো মই 21 চনৰ পৰা এই গল্পখিনি সংকলনত অন্তৰ্ভুক্ত কৰিছো কিন্তু মানে সেই 11টা গল্প ধৰক এতিয়া পাঠকৰ মাজত গুচি যাব আৰু এনেকুৱা নহয় যে বতাটো পায়ে যে মই কিবা মানে বহুত কিবা লিখিছো তেনেকুৱা নহয় আচলতে মই মনৰ ভাববিলাকে লিখিছিলো আৰু মই হাইটো ব্যাকগ্ৰাউন্ডৰ মানুহ নহয় মই কাৰো বাবে শিকিব পালে কোনোবাই মোক দেখিৱাই দিলে মই বহুত মানে সুখী হ'ম মানে এনেকা Hutora Arokir, Borcasto Coronos, Togita de Guahati Uchonial, Aroki Biha Hakolor Nohoi, He Homor, Nizuki Bordoke, Duharu Kurile, Uchoniale, Aroki Bhagor Pranoti Bisaileniale, Nizuki Procreat, Kelly Miller of Hizugot, Futura Aroki Biha, Borcasto Nidia Husel, Jarbabe, Aroki Bihoya Hokol, Duarasto Husel, Uchoniale. He abedon or Hitit, Hunalilo, Homogra Procreat, Uchoniale, Diles, Togita de Bihoya Hokolor Notipotra, Bihongo Dinabuli, Lekuri, Ohom Arokibra, Bihoy Hondorpot Niale Bisarise, Gedbur, Noti. Birinsi with a phone to get Hong Kong to Hosu Abacaro, TK Honda Pozonabo. Birinsi. On Ictopapura on the South, there, Kekoman Dueza, and Borko, Kekola, Roki, because Nizuki did Nizuki, Homorasola, Kekola, Roki, Bison, Telogo, Notipoto, Comotelo, SC, OBC by SC, and I don't know who Notipoto, Teloka, Dakilkona, Rekokol, before we say, General Category, General Castor. তেওঁলোক সাধাৰণ শ্ৰেণী আসলতে তেওঁলোকৰ হেতু কুটা তেওঁলোকে নিজকে নামভৰ্তি কৰিছিল বা তেওঁলোকে কেকম পৰীক্ষাত তেওঁলোক অৱতীৰ্ণ হৈছিল যেতিয়া তেওঁলোক কেকম পৰীক্ষাত তেওঁলোক উত্তীৰ্ণ হল পৰৱৰ্তী সময়ত যেতিয়া যিখন নিযুক্তি বোৰ্ড আছে নিযুক্তি বোৰ্ডে এই সকল বিষয়ক আসলতে কোনো বিষয়ক ওবিসি কুটাত বা কাৰোবাক এসটি এসসি কুটাত আসলতে তেওঁলোকক সময় দিলে এই বিষয়টোক লৈ যেতিয়া ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আনকাংশ নিযুক্তি নোপোৱা বিষয়ক কৰ্মত বা প্ৰাৰ্থী সেই গোচৰটোক লৈ যেতিয়া Right, this is a headquarters city of Giovivagolekin, Otipomo Dilezi, Copol Bicoa, Ozigo, Ecopol Bicoa, and Reservation Putat, Adelgo, Guacasol, Reservation Putat, Telgo, Namcomo, to look at Sakuri Korea, good at Telgo, Sakuri for Bocaso, Golaga. Before to Zitia, Telgo, Ustonia, that are also Titia, Ketukota, but Ura will, the Ecopol Bicoa, Bulno, Telgo, Notunor, OBC, SCS, Notiboto, Telgo Diana, Kebol. Nizuki board at Telugu K Hongrokito Putra Telugu Nampu Boadilla, the Telugu K Putamuja Solo Sakari Koyatil, but Iman Bosa. Rapsita on board Bonalake Bodio, K Kotakini, Lua Solota, Aroki, Kehokol Victor to Kivili Koshiju, Usonia Telugu Gotasa, Otura Solon of Malusana within Nizuki Bodo, or Poroboti at an Indista Hunani didn't that joke with a Zitu Hunani did not. Rajor K Kihobivak Baroki has a Sonabole, Vasalan, Nisuki Boda, Kekomo, Dihokol, Bikorak, Egan, Kekomo Putan, Horadia Hole, Telnokopa, Utro, besides a Tarpisot and it is Itanton Ponida. Into bottom of Telnoko, Bokaso Kotor, Istogita, Etukan as a Nizuki Boda, Gulorave, Ekokol, Bikoya, Solabuko, Noribo. Ekora is possible in a high court. A good ticket, a high court and Indian Hotel, Telucan Resort, Sakura, Demuta, Teluk, Kamiko, ধন্যবাদ বীরেন্সি। কাইলৈ ষষ্ঠী ৰাজ্যত আৰম্ভ দুৰ্গা পূজাৰ উৎসৱ কাইলৈ বেদীত প্ৰতিষ্ঠা কৰিব দেৱী দুৰ্গা ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে প্ৰতিমা আৰু মণ্ডপ নিৰ্মাণ ইতিমধ্যে দুৰ্গা পূজাৰ বাবে মহানগৰী যান বাহন আৰক্ষীও দিশে কোন দিশে কেতবোৰ নিৰ্দেশনা তেওঁলোকে জাৰি কৰিছে আৰক্ষীয়ে কোন দিশে যাত্ৰা কৰিব সেই সন্দৰ্ভত কিছু নিৰ্দেশনা জাৰি কৰা হৈছে এবাৰ নিৰ্দেশনা কৈ দিবলৈ ওলাইছো দুৰ্গোৎসৱ উপলক্ষে মহানগৰী যান বাহন আৰক্ষীৰ বিশেষ এয়া নিৰ্দেশনা ৯ অক্টোবৰৰ পৰা ১৩ অক্টোবৰলৈ বাহাল থাকিব এই নিৰ্দেশনাসমূহ সামগ্ৰী কঢ়িওৱা বাহন চলাচলৰ ক্ষেত্ৰত বাধ্যবাধকতা থাকিব পুৱা ৪ বজাৰ পৰা দিনৰ ১২ বজালৈহে প্ৰৱেশ কৰিব পাৰিব বিয়লি ২ বজাৰ পৰা নিশা ২ বজালৈ কেবাটাও পথত নো এন্ট্ৰি থাকিব গণেশ মন্দিৰৰ পৰা গণেশগুৰিলৈ ডক্টৰ আৰ পি ৰোডত ওৱান ৱে জু ৰোডৰ পৰা গণেশ মন্দিৰৰ দিশলৈ নিষিদ্ধ মালবাহী বাহনৰ প্ৰৱেশ গণেশগুৰিৰ পৰা জু ৰোডৰ ফালে নো এন্ট্ৰি বেলতলা বজাৰৰ পথছোৱা হ'ব ওৱান ৱে বেলতলা তিনিআলিৰ পৰা ভেটাপাৰা চাৰিআলিলৈ ওৱান ৱে বশিষ্ঠ চাৰিআলিৰ পৰা বেলতলা তিনিআলিলৈ নো এন্ট্ৰি নামনি অসমৰ পৰা বাহনক লৈ বিশেষ নিৰ্দেশনা আছে আদাবাৰীলৈহে আহিব পাৰিব যাত্ৰীবাহী বাণিজ্যিক বাহন নামনিৰ পৰা পল্টন বজাৰলৈ আহিব নোৱাৰিব এএছটিচিৰ বাস পল্টন বজাৰৰ পৰিৱৰ্তে আইএছবিটিলৈ যাব পাৰিব বাহনসমূহ উজনিৰ পৰা অহা বাণিজ্যিক বাহন আইএছবিটিলৈ যাব পাৰিব বশিষ্ঠ মন্দিৰৰ পৰা বেলতলা তিনিআলি হৈ চিটি বাছৰ সেৱা বন্ধ থাকিব বশিষ্ঠ চাৰিআলিৰ পৰা কইনাধৰা খানাপাৰা হৈ চলিব চিটি বাছ পাঞ্জাবাৰী চানমাৰী ধাৰাপুৰলৈ চিটি বাছ চলাচলৰ পথ সলনি ভিআইপি ৰোড নুনমাটি চানমাৰী হৈ ধাৰাপুৰলৈ চলিব চিটি বাছ ৰাজ্যৰ চৌদিশে এতিয়া শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি ধেমাজি জিলাতো শতাধিক পূজাৰ আয়োজন কৰা হৈছে বাণিজ্যিক নগৰ হিচাপে পৰিচিত চিলাপথাৰতো ১২খন পূজা অনুষ্ঠিত কৰা হৈছে প্ৰতি বছৰৰ দৰে এবাৰো নৱজ্যোতি ক্লাবৰ উদ্যোগত ৪৬ সংখ্যক পূজা আয়োজন কৰা হৈছে আৰু এবাৰ এই পূজা মণ্ডপ সজোৱা কোপাত বা বেট আৰু বাদামেৰে সজোৱা হৈছে ৫ লাখ টকা বাজেটেৰে নৱজ্যোতি ক্লাবে অনুষ্ঠিত কৰা মণ্ডপে সকলোকে আকৰ্ষিত কৰিব কাইলৈ ষষ্ঠীৰ বেদীত দেৱী প্ৰতিমা স্থাপন কৰাৰ প্ৰাক্ষণত অন্তিম কাম কাজত ব্যস্ত হৈ পৰিছে আয়োজক সমিতি মন বিকাশৰ প্ৰতিবেদন আগবঢ়াম ৰাজ্যৰ চৌদিশে এতিয়া শাৰদীয় দুৰ্গোৎসৱক লৈ উৎসাহৰ ঢল বুলি ক'ব লাগিব আৰু এই মুহূৰ্তত তাৰ ব্যতিক্ৰম নহয় ধেমাজিৰ চিলাপথাৰ নগৰো আৰু চিলাপথাৰ নগৰতো চিলাপথাৰ নগৰত সৰ্বমুঠ প্ৰায় ১২খন পূজা অনুষ্ঠিত কৰা হৈছে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ চিলাপথাৰ নগৰৰ বিশেষকৈ যি আছে নৱজ্যোতি বয়জ ক্লাবৰ পূজাত আৰু এইবাৰ নৱজ্যোতি বয়জ ক্লাবৰ পূজাৰ যি আচলতে মণ্ডপ তেওঁলোকে প্ৰতি বছৰে এটা ব্যতিক্ৰম ৰূপত দাঙি ধৰাৰ প্ৰয়াস কৰি আহিছে আৰু এইবাৰ তেওঁলোকৰ যিহেতু ৪৬ সংখ্যক যিহেতু পূজা অনুষ্ঠিত কৰিছে নৱজ্যোতি বয়জ ক্লাবে আৰু প্ৰতি বছৰৰ দৰে এই বছৰো তেওঁলোকে এইবাৰ বিশেষভাৱে দেখা গৈছে যে যি আছে থলুৱা টকৌপাত ব্যৱহাৰ কৰা হৈছে আৰু টকৌপাত ব্যৱহাৰ সমান্তৰালভাৱে যিসমূহ অন্যান্য তেওঁলোকে উপকৰণ ব্যৱহাৰ কৰিছে টকৌপাত আছে বাঁহ আছে বেত আছে সমান্তৰালভাৱে তেওঁলোকে ইয়াতে থাৰ্মোকল তেওঁলোকে প্ৰয়োগ কৰিছে আৰু থাৰ্মোকল কাটি তেওঁলোকে ফুল সজাবলৈ চেষ্টা কৰিছে আৰু এটা নতুন এটা ৰূপ দিবলৈ তেওঁলোকে প্ৰয়াস কৰিছে আৰু যি আচলতে বাদাম বিশেষকৈ বাদাম ইয়াত প্ৰয়োগ কৰা হৈছে যিসমূহ এজোপা গছৰ আকৃতি দিবলৈ তেওঁলোকে বাদাম ব্যৱহাৰ কৰিছে আৰু সঁচাই যিহেতু মাজত এটা দিন আৰু এটা দিন থকাৰ প্ৰাক্ষণত তেওঁলোকে সজাই পৰা তুলিবলৈ প্ৰয়াস কৰিছে তেওঁলোকৰ পূজা মণ্ডপটো আৰু কাইলৈ যিহেতু আচলতে ষষ্ঠীৰ বেদীত দুৰ্গাৰ প্ৰতিমা অন্যান্য প্ৰতিমাসমূহ ইয়াতে স্থাপন কৰা হ'ব আৰু ইতিমধ্যে যিহেতু কেইটামান ঘণ্টা মাজত ৰৈছেগৈ তেওঁলোকে প্ৰায়খিনি কাম ইতিমধ্যে সম্পূৰ্ণ কৰি তুলিছে তেওঁলোকৰ যিসকল কৰ্মী আছে আৰু আমাৰ যিহেতু নৱজ্যোতি বয়জ ক্লাবৰ বিষয়ববী আছে এইবাৰ আপোনালোকৰ পূজাৰ আপোনালোকৰ মণ্ডপটো দেখিছোঁ যে টকৌপাত ব্যৱহাৰ কৰিছে বিভিন্ন স্থান থলুৱা সা সামগ্ৰী ব্যৱহাৰ কৰিছে কিমান টকাৰ বাজেট আৰু কেনেধৰণৰ ৰাইজৰ মাজত দেখিছে আমাৰ মোটামুটি এইবাৰ পূজাৰ বাজেট 4.5 লাখ টকাৰ ওচৰা ওচৰি পূজাখন ভালকৈ হৈ যাওক বুলি যোৱাবাৰো ভাল আমি 3rd পজিশ্যন পাইছিলোঁ পূজা আৰু এইবাৰো ভালকৈ আমি পূজা কৰিব চাইছোঁ বিভিন্ন সামগ্ৰী আমাৰ যেনেকৈ পেণ্ডেলত বাদাম লগোৱা হৈছে বাদাম টকৌপাত আৰু বিভিন্ন ধৰণৰ কলাকৃতি কৰি কিনে আমি পূজাটো এবাৰ ভালে ভালে কৰিম বুলি আশা কৰিছোঁ। পৰিৱেশটো এবাৰ ভাল, বেয়া নহয়। দিনটোতো প্ৰথমত বেয়া কৰিছিলে, এতিয়া ভালে হৈ আছে দিনটো। যেনেকৈ ভালকৈ পূজাটো হৈ যাব লাগে, ভালে ভালে আমাৰ চব বস্তু কাম চলি আছে। কাৰিকৰ আমাৰ বাহিৰৰ শিলিগুৰি কাৰিকৰ নাই। প্ৰতিমাটো আমাৰ এইবাৰ ভাল, প্ৰতিমা মূৰ্তিখন ভাল ই হৈছে। আৰু আমি আজি প্ৰতিমাখন সোমাম বুলি ভাবিছোঁ। কেলে প্ৰতিমাৰ আমাৰ নিয়াৰ এবাউট 70,000 আমি দেখুৱাইছোঁ। ইয়াৰ পৰিৱেশ আৰু এই নৱজ্যোতি বয়স ক্লাবৰ যি পূজাৰ মণ্ডপ, আপুনি যদি চাই ওপৰৰ ফালে যিসমূহ আচলতে ফুল ইয়াতে বনোৱা হৈছে, তাত থাৰ্মকল কাটি তেওঁলোকে ফুলৰ এটা নতুন ৰূপ দিবলৈ প্ৰয়াস কৰিছে। আৰু নৱজ্যোতি বয়স ক্লাবে এইবাৰো ব্যতিক্ৰম ধৰণে তেওঁলোকৰ পূজাখন অনুষ্ঠিত কৰাৰ প্ৰয়াস কৰিছে। কাইলৈ ষষ্ঠী বিহিত পূজা। আমিনগাঁৱত প্ৰতিমা সংগ্ৰহৰ বাবে ভিৰ কৰিছেহি বহু লোক। দেৱীক সসন্মানেৰে আনন্দৰে নাচি বাগি পূজা মণ্ডপলৈ নিয়াৰ বাবে এই উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। 3খনকৈ প্ৰতিমা নিৰ্মাণ কাৰখানাত 80খনৰো অধিক প্ৰতিমা নিৰ্মাণ কৰি যোগান ধৰা হৈছে পূজা কমিটিসমূহক, আৰু খুব সুন্দৰকৈ এনেধৰণে আয়োজন কৰা হৈছে। ৰন্তু বিশ্ব প্ৰতিবেদন আগবঢ়াম। বিভিন্ন প্ৰান্তৰ পৰা পূজা কমিটিৰ লোকসকল আহিছে, আৰু তেওঁলোকে মা দেৱী দুৰ্গাক আচলতে সকলো প্ৰকাৰে পূজা অৰ্চনা কৰি তেওঁলোকৰ নিজা নিজা পূজা মণ্ডপত লৈ যাব। আৰু সুন্দৰ এনেদৰে মণ্ডপৰ সন্মুখত দেখা গৈছে প্ৰতিমাৰ লামিন চিগা শাৰী। আৰু পোনে পোনে দেখুৱাই আছো আমিনগাঁৱৰ পৰা আচলতে কাইলৈ যিহেতু ষষ্ঠী পূজা, গতিকে আজিয়ে বিভিন্ন প্ৰান্তৰ পৰা অহা পূজা কমিটিসমূহে তেওঁলোকৰ দেৱী দুৰ্গা দেৱীক সসন্মানে লৈ যাব তেওঁলোকৰ নিৰ্দিষ্ট স্থানলৈ, আৰু লৈ গৈ দেৱী প্ৰতিষ্ঠা কৰিব। আৰু তাৰ বাবে এনেদৰে প্ৰত্যেকে নাচ গান আনন্দত উদ্বল হৈ পৰিছে। আৰু বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ধৰণৰ লোক আহিছে, তেওঁলোকে তেওঁলোকৰ প্ৰতিমাসমূহ লৈ যাব। পৰা আহিছে আমি পুৱাৰ পৰা আহিছোঁ, লৈ যাব দেৱী মাক নিব আহিছোঁ। বহুত আনন্দ লাগিছে, বহুত ফূৰ্তিত আহিছোঁ। কিমান কিলোমিটাৰ হ'ব? ইয়াৰ পৰা আমাৰ 15 কিলোমিটাৰ হ'ব। কি যে আচলতে ইয়াত দৰং জিলাৰ পৰা আহিছে, আৰু গুৱাহাটী মহানগৰীৰ কেইবাখনো পূজা পেণ্ডেলৰ প্ৰতিমা আমিনগাঁৱৰ পৰা যায়। ক'বলৈ গ'লে আচলতে মহানগৰীৰ অধিকাংশ প্ৰতিমা আমিনগাঁৱৰ পৰা যায়। আৰু ইয়াত 2খন বিশেষভাৱে প্ৰতিমা নিৰ্মাণ কাৰখানা আছে। আৰু এনেদৰে দেখা গৈছে ইতিমধ্যে বিভিন্ন প্ৰান্তলৈ প্ৰতিমাসমূহ লৈ গৈ থকা হৈছে, আৰু বহু বাকী আছে। বহু পূজা সমিতিয়ে এতিয়াও অপেক্ষা কৰি আছে, তেওঁলোকে দেৱীক গান বজনা নৃত্য সকলো প্ৰকাৰে তেওঁলোকে দেৱীক আচলতে সসন্মানে সজাই লৈ যাব। আৰু এনেদৰে আমিনগাঁৱত এটা উৎসৱৰ মহল উঠিছে। ক'ৰ পৰা আহিছে আপোনালোকে? বৰুৱাবাৰী। দেৱীক লৈ যাম। নাচ গান হৈছে, পুৰা হৈছে। আৰু এনেদৰে দেখা গৈছে প্ৰত্যেকে ৰং বিৰঙী হৈ পৰিছে। আচলতে সৰ্বতোৱা সাতু উৎসৱ বুলি ক'ব লাগিব। তেওঁলোকে দেৱীক এনেদৰে দেৱী ভক্তসকলে তেওঁলোকে আনন্দ উল্লাস কৰা হৈছে। আৰু এনেদৰে সংগীতৰ লহৰ দিছে আমিনগাঁৱত। আৰু মই দাতা হয় প্ৰতিমা দাতা, আপোনাৰ আৰু প্ৰতি বছৰ লৈ যায় ইয়াৰ পৰা। ইয়াতে ভাল পাওঁ, ইয়াৰ পৰা লৈ যায় প্ৰতি বছৰে। ইয়াত দৰং ডিষ্ট্ৰিক্টৰ পৰা আহিছে, আৰু তেওঁলোকে তেওঁলোকৰ প্ৰতিমা দেৱী প্ৰতিমা ইয়াৰ পৰা লৈ যায়, প্ৰতি বছৰে লৈ যায় বুলি কৈছে। আৰু গতিকে এক আনন্দৰ মহল উঠিছে আমিনগাঁৱত। আৰু আমিনগাঁৱত এনেদৰে কামৰূপ জিলাৰ উপৰি দৰং জিলাৰো কেইবাখনো প্ৰতিমা নিবৰ বাবে এনেদৰে এক উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছে আমিনগাঁৱত। বিজনীত ডিজনীলেণ্ড। ডিজনীৰ শিৱসংগৰ কলনীত আয়োজিত দুৰ্গোৎসৱত এবাৰ পেৰিছৰ ডিজনীলেণ্ডৰ আৰ্হি নিৰ্মাণ কৰি উলিওৱা হৈছে দুৰ্গা পূজা মণ্ডপ। কাঠ, বাঁহ, থাৰ্মকল আদি বিভিন্ন সামগ্ৰীৰ সহায়ত এই মণ্ডপ নিৰ্মাণ কৰা হৈছে। বঙাইগাঁৱৰ সংবাদদাতা উপানন্দ শৰ্মাৰ এক প্ৰতিবেদন আগবঢ়াওঁ। দুৰ্গোৎসৱৰ অন্যতম আকৰ্ষণ হিচাপে পৰিণত হয় মণ্ডপসমূহ। আৰু ইতিমধ্যে মণ্ডপ নিৰ্মাণৰ এক অঘোষিত প্ৰতিযোগিতা চলি থকা পৰিলক্ষিত হৈছে। মই উপস্থিত আছোঁ চিৰাং জিলা বিজনীৰ শিৱশংকৰ কলনীৰ দুৰ্গা পূজাত, আৰু তেওঁলোকেও আকৰ্ষণীয় ৰূপত এইবাৰ মণ্ডপ নিৰ্মাণ কৰিছে। আৰু এয়া ডিজনীলেণ্ডৰ আৰ্হিত তেওঁলোকৰ সুন্দৰ মণ্ডপ আৰু মণ্ডপৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে বৰখনৰ কাৰণে কিছু তেওঁলোকৰ নিৰ্মাণ কাৰ্যত আসলতে ব্যাঘাত জন্মিছে যদিও তেওঁলোকে কালিৰ ভিতৰত তেওঁলোকৰ মণ্ডপ সম্পূৰ্ণ হৈ উঠিব আৰু ৰং বিৰঙী লাইটৰ মাজত তেওঁলোকৰ এই মণ্ডপে প্ৰাণ পাই উঠিব বুলি আয়োজক সমিতিসকলে আশা কৰিছে আৰু বিষয়ববীয়াসকল মোৰ হৈতে আছে তেওঁলোকৰ পৰা কিছু জানিব চেষ্টা কৰিম যে আপোনালোকৰ মেইন থিমটো কি এবাৰ আমাৰ মেইন থিম হল পেৰিছত ডিজনিল্যান্ড আৰু ডিজনিল্যান্ডটো আমি থিম হিচাপে লৈছো তাৰ কাৰণ এটোৱে যে আগতীয়া দিনত আমি হৰু লৱাছয়ালুবিলাকে একেলগে বহি जेनेकुआ टीवीत आम डिजनीलैंड जीविल प्रोग्राम आइसिल जेनेकुआ अपनार टम एंड जेरी तारपिছত मोटू पतलू एनेकुआ बहुत सरू बाच्चार जीविल प्रोग्राम आइसिल एई सरू बाच्चार प्रोग्रामबिलाके आमी भालदरे चाइसिलु आजिकालिर दिनत एनेकुआ होइसे मानुहे सरू लरा छवालीबिलाक जेनेके डांगर होइ आछे मोबाइलर प्रति आकृष्ट होइ पाबजी आरो जीविल गेम सेमबिलाक आइसे एई गेमबिलाकत आकृष्ट होइ निजर एमर पर गुसि जाइ आछे आरो एनेकुआ होइ आछे जे आगर दिनत आमी इबिलाक इमान धुनिया धुनिया प्रोग्राम बिलाक चाइसिलु आजिर दिनत तो टीवी बस्तुटुए नाइ होइ गेइसे एते आमी हितु भाबिए हरु लरा छयाली बिलाके जाते धेमाली आरो आनंद फूर्ति करिबो पारे तार कारणे आमी डिजनीलैंडर थीमटु आनिछु आनता खबर न्यूज 18 हातत दीपांकर बर्मनर लास्ट लोकेशनर हबिशेष आही परिसे हायद्राबादत आत्मगोपन करिसिल दीपांकर बर्मने दीपांकरक बिचारि हायद्राबादत आरक्षीर अभियान चले आरक्षीर अभियानर खबर पाई लोकेशन हलाई दिए दीपांकर बर्मने फलत हायद्राबादले गयो आनकी खुदा हाते घुरी आहिबलगिया हय दीपांकरे जोगाजोग रखा बहु लोकर तथ्य लाभ करिसे इतिमध्ये आरक्षीए दीपांकर सहाय करा हायद्राबादर बहु लोकक आरक्षीए खुदा पुसा अब्याहत राखिसे दीपांकरक होइते पलातक होय आछे दीपांकरर भनी जुवाय हायद्राबादरे बासिंदा होइसे दीपांकरर भनी जुवाय হইতে আত্মগোপন করেছে দীপাঙ্কর বর্মনে বর্তমান হায়দ্রাবাদত যেতিয়া লোকেশন ট্রেস করা হয়েছিল তার পিছতে দীপাঙ্কর বর্মন পুনৰ হায়দ্ৰাবাদৰ পৰা পলায়ন কৰিছে नगर गेदारबड़ी श्रीमंत शंकरदेव संघर केन्द्र अंकिया नाथ समारोह अनुष्ठित होइसे ঐতিহ্যমণ্डित गेदारबड़ी श्रीमंत शंकरदेव और बहारपू समन्वय क्षेत्र 10 अक्टोबर 12 अक्टोबरले 3 दिनिया कार्यसूचीरे चतुर्विंशति संख्यक केन्द्र अंकिया नाथ समारोह अनुष्ठित हब समारोहत महापुरुष श्रीमंत शंकरदेवर अपूर्व सृष्टि अंकिया नाथ प्रतियोगितामूलकभावे संघर नगाँव जिला शाखार आतिथ्यत प्रदर्शन करा हब इतिमध्ये केन्द्र नाथ समारोह आयोजनर व्यापक प्रस्तुति चलिसे नित्य 1000 भकत वैष्णवे आहार ग्रहण करिब पराকৈ भोजनालय सभागृह आदि प्रस्तुत कर व्यस्त हो पड़े उद्यापन समिति भास्करज्योति शइकिया प्रतिवेदन श्रीमंत शंकरदेव संघर केन्द्रीय अंकिया नाथ समारोह अहा 10 अक्टोबर पर 1 नং गेदाबुरीत अनुष्ठित होबले गई आछे और 1 नং गेदाबुरीत बर्तमान मैं उपस्थित आसो 1 नং गेदाबुरीत बर्तमान व्यापक प्रस्तुति चलिसे जी केन्द्रीय नाथ समारोह है केन्द्रीय नाथ समारोहर व्यापक प्रस्तुति चलिसे आपनालोकर पर जानिब बिचारिलो जेहेतु प्रथमबार भाबे 1 नং गेदाबुरीत केन्द्रीय अंकिया नाथ समारोह अनुष्ठित होबले गई आछे कि कब आसलते आमी ए क्षेत्रत जथेष्ट माने आनंदित आरो खूब माने एटा भगतर जितु आमी सपोर्ट जितु माने समर्थन पाइछु সকলো ভকতে যেনেকৈ আমাৰ লগত মানে সহযোগিতা আগবঢ়াইছে আমি নিজে মানে অভিভূত হৈ গৈছো যে হসাই আমি অনুষ্ঠান ভাগ ইয়াত পাতাত আমি সফল হম এ আমি দেখিছে ভোজনালয় আমি একেলগে ঠিক 1000 মানুহ বহি খাব পৰাকৈ ভোজনালয় আমি ব্যৱস্থা কৰিছো আৰু এই যে মঞ্চতে আমাৰ জিন হ'ব তাত আমি তাতে 60 ফুট বহল আৰু 30 ফুট বহল মঞ্চ আমাৰ আছে তাৰ লগতে আমি আৰু 12 ফুট বহাই দিছো टोटल आम 40-42 फुट आम बहल और 60 फुट मैं दीघल आम मंच हो ताते आमार प्रतिदिन आम दुखनक अंकिया नाथ हम कि आसलते भकत वैष्णव इतना गोट खा आम आशा राखी आदरणी समिति तरफरपरा आम इतना प्रथम दिना कमे आम 7 ৰ পৰা 8 হাজাৰ ভকত বৈষ্ণৱ আহিবলা আমাৰ ইয়াত গুট খাব যেহেতু অংকিয়া নাথ সমাৰোহ কেইখন অংকিয়া নাথ আসলে অনুষ্ঠিত হ'ব প্ৰতিযোগিতামূলকভাৱে আমাৰ ইয়াত প্ৰতিদিনে 2খনকৈ অংকিয়া নাথ অনুষ্ঠিত হ'ব আৰু 3 নিশাত আমাৰ 6খন অংকিয়া নাথ ইয়াত আমাৰ অনুষ্ঠিত কৰা হ'ব ইতিমধ্যে আমাৰ প্ৰত্যেকখনৰ নাট্য দলসমূহে ইতিমধ্যে তেওঁলোকৰ অনুশীলনত ব্যস্ত হৈ আছে আমি জানিব পাৰিছো আৰু আমাৰ ইয়াৰ অঞ্চলৰ সমূহ বাপ বান্ধৱ ভাই মাতৃ আৰু যুৱক যুৱতীসকলে নিজৰ সেৱাৰ বাবে নিজে নিজে আত্মনিয়োগ কৰিবৰ বাবে বিশেষ প্ৰস্তুতি কামত লাগি আছে শিশু আৰু যুৱক যুৱতীসকলক আমাৰ শৰণৰ ব্যৱস্থা কৰা হৈছে যি শৰণৰ যোগেদি ঈশ্বৰ সেৱা ভকত সেৱা গুৰু সেৱা মাধ্যম হিচাপে তেওঁলোক আগবাঢ়ি যাব পাৰিব আৰু আমাৰ এই অংকীয়ানাত সমাৰোহ ভাগত তেওঁলোকে সুন্দৰকৈ আহি ভকত সেৱা কৰাত তেওঁলোকে মনোনিৱেশ কৰিব পাৰিব আৰু ইয়াৰ সৈতে বিয়লিৰ খবৰ প্ৰাপ্ত হৈছে নমস্কাৰ